প্রতিবারৰ পৰা আৰম্ভ হ'ল ঐতিহাসিক জোনবিল মেলা। পাহাৰ ভৈয়ামৰ সম্প্ৰীতিৰ এনাজৰিত আকৌ এবাৰ বান্ধ খালে জোনবিলৰ স্থলী। মেলালৈ বুলি পাহাৰৰ মামামামীৰ ঢল। আজি পুৱাৰে পৰা আৰম্ভ হ'ল বিনিময় প্ৰথা। আধুনিক মুদ্ৰা প্ৰথাজন আজি স্থবিৰ হ'ল জোনবিল মেলাত। কাষৰীয়া মেঘালয় আৰু কাৰ্বিভূমিৰ পৰা নামি অহা তিৱা কাৰ্বিৰ লোকসকলে তেওঁলোকৰ কৃষিজাত সামগ্ৰী লৈ প্ৰাচীন গুভা ৰাজ্যৰ এই মেলালৈ বিনিময়ৰ বাবে অহা পৰম্পৰা আজিও অটুট ৰাখিছে। পৰম্পৰাগত গুভা ৰাজ্যৰ দেওৰজা আৰু ৰাজ দৰবাৰৰ আহ্বানত আৰম্ভ হোৱা এই বিনিময় হাতত মধ্য অসমৰ পৰম্পৰাগত ৰজাসকলে অংশগ্ৰহণ কৰা লক্ষণীয়। পাহাৰত উৎপন্ন হোৱা কৃষিজাত সামগ্ৰী মামামামীহঁতে কঢ়িয়াই আনে আৰু ভৈয়ামৰ উৎপন্ন হোৱা কৃষিজাত সামগ্ৰী বিনিময় প্ৰথাৰ যোগেদি পুনৰ পাহাৰলৈ কঢ়িয়াই নিয়া পৰম্পৰা আজিও অটুট ৰাখিছে পাহাৰ ভৈয়ামৰ সম্প্ৰীতিৰ এনাজৰি। পৰম্পৰাগত জোনবিল মেলাৰ দ্বিতীয় দিনাখনত যি বিখ্যাত বিনিময় প্ৰথা সম্পাদিত হৈছে, সেই বিনিময় প্ৰথাখনক আজি এই হাজাৰ হাজাৰ মানুহৰ মাজত, পাহাৰ ভৈয়ামৰ এই লোকৰ সমাগমৰ মাজত আজি মৰিগাঁও সমষ্টিৰ বিধায়ক শ্ৰী ৰমাকান্ত দেউৰীদেৱে মেলাখন উদ্বোধন কৰিলে আৰু এতিয়া মেলাখন সুন্দৰভাৱে আৰম্ভ হৈ আছে, শান্তিপূৰ্ণভাৱে আৰম্ভ হৈ আছে। সাতসাগৰ তেওঁলোকে পাৰ হৈ ইতিমধ্যে পৰ্যটক আহিছে। যোৱাকালি ৰাতি আহিছিলে আপোনাৰ আমেৰিকাৰ পৰা এগৰাকী, আজি আকৌ নেডাৰলেণ্ডৰ পৰা দুগৰাকী আহিছে। তেখেতসকলে আহি খুব ভাল পাইছে, সুন্দৰ পাইছে। এনেকুৱা যাতে এনেই বিনিময় প্ৰথা সম্পাদক হৈ থকা সময়ত যাতে মুদ্ৰাৰ এতিয়া মানে গ্লোবেলাইজেশ্যনৰ প্ৰচলন হোৱা নাই, সেইটো দেখি পেলাই তেওঁলোকে অভূত মানে কি কয় ভাবিছে আৰু। জাগীৰোডৰ সমীপত অনুষ্ঠিত হোৱা এই জোনবিল মেলাত এতিয়া ভিৰ দেশী বিদেশী পৰ্যটকৰ। আধুনিক মুদ্ৰা প্ৰথাই বিলুপ্ত কৰা এই বিনিময় প্ৰথা স্বচক্ষুৰে প্ৰত্যক্ষ কৰিবলৈ সাতসাগৰ তেৰ নদী পাৰ হৈ জোনবিলৰ স্থলীত নেডাৰলেণ্ডৰ পৰ্যটক। লোকে লোকাৰণ্য জোনবিল মেলা। পুৱা মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰে বিনিময় প্ৰথা। আনহাতে শনিবাৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে জোনবিল মেলাত উপস্থিত হোৱাৰ কথা। অহা কাইলৈ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আহি এই ৰজাসকলৰ ভাত্তা তেখেতসকলক প্ৰদান কৰিব আৰু এই জোনবিল মেলা ঐতিহ্যৰ মাটি বাৰী বিনষ্ট হৈছে, মাটি বাৰী ৰক্ষণাবেক্ষণৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অহা কাইলৈ এই জোনবিল মেলা ঐতিহ্যৰ সংৰক্ষণৰ বাবে আমি 30 কোটি টকা প্ৰতি বছৰে আমি স্মাৰক পত্ৰ দাখিল কৰিছিলোঁ। জাগীৰোডৰ পৰা মৃদুল কুমাৰ ডেকা, ৰিপৰ্ট আছাম টক্স।